সুখৰ নগৰীলৈ। কথা দীপক ৰয়, আবৃত্তি পূৰ্ণিমা ৰয়। জীৱনত সুখ বিচাৰি সুখৰ নগৰীলৈ নাওখনি দিছিলোঁ মেলি। আশাৰ কাৰেং বনাবলৈ আগবাঢ়ি গৈছিলোঁ মনত বহু হেঁপাহ লৈ। হঠাতে সাগৰৰ মাজত কোৱাল সোঁতত উঠি ভাহি আহিছিলা তুমি মোৰ সন্মুখত। স্থিৰ হৈছিল বতাহ, স্থিৰ হৈছিল জলৰাশি, থমকি গৈছিল মোৰ তীব্ৰ বেগী নাওখনি। এসাগৰ মৰম দেখিছিলোঁ তোমাৰ চকুজুৰিত, মন গৈছিল সাৱটি ল'ব তোমাক মোৰ বুকুৰ মাজত। কিন্তু মোৰ ক্ষমতা নাছিল ৰুধিবলৈ তোমাৰ মৰমৰ মায়াবী ঢল। কিন্তু সঞ্চয় কৰিছিলোঁ হৃদয়ত তোমাৰ সমান মৰমৰ মায়াবী স্ৰোত। দিবলৈ যাওঁতে মৰম হেৰাই গ'লা তুমি অন্তহীন নীলিমাৰ মাজত। শেষত সুখৰ নগৰৰ বাট হেৰুৱাই দুখৰ নগৰতে নাওখন ৰখালোঁ মই।